হেল্ল' এভৰিৱান এণ্ড ৱেলকাম বেক টু এনেদৰে নিউদি আশা কৰোঁ আপোনালোক সকলো ভালে আছে তো যোৱাৰ ভিতৰতো আপোনালোকে চালে আমি ধুনীয়া ৰেলী এটা কৰিলোঁ তো তাৰে পিছত মানে কেনেকুৱা হ'ল চববিলাক ৰাইডাৰ যোনবিলাক আছিল তো ঘৰে ঘৰে গ'ল বা ক'ৰবাত নিজৰ নিজৰ কামত ওলাই গ'ল কিন্তু আমি ছয়জন মানুহ তো ছয়জন আছে পাঁচজন আমি পাঁচজন আচলতে আমি পাঁচজন আছোঁ কোন কোন আছোঁ আপোনালোকক দেখাই আছোঁ কিন্তু পাঁচজন আমি কি কৰিলোঁ যেনে এনেই অলপমান কিবা মানে লাঞ্চ টাইপৰ নিচিনা কৰিবৰ কাৰণে এখন মানে জেগাত আহিছোঁ যিহেতুকে মই এইটো জেগাত আগতে অহা নাছিলোঁ তো আমাৰ মানে যোনবিলাক মানুহ আছে ত' সেইবিলাকে মানে অলপমান ডিচাইড কৰি আছিল ক'ত যাম ইয়াত যাম তাত যাম তো প্ৰথমতে ডিচাইড কৰিলে চান্দুবি যাম তো তেনেকৈ আহি আহি ফাইনেলি আমি আছোঁ এতিয়া বৰ্তমান চন্দ্ৰপুৰ ত' চন্দ্ৰপুৰৰ কি জেগা বুলি কয় খামৰেঙা ত' মোৰ লগত আছে দীপ তো দ্বীপ মানে কি ইয়াৰে অ'নাৰ বুলিয়ে ক'ব পাৰে না অ'নাৰ নকওঁ দিয়া মানে কেনেকুৱা হয় যাৰ মালিক হয় মালিকৰ ভাল ফ্ৰেণ্ড হয় দ্বীপ ত' দীপে লৈ আহিছে এইটো জেগাত যিহেতুকে আমাৰ মোৰ মানে বেছি বিশেষকৈ মোৰ বেছি ইমান নলেজ নাছিল এইটো জেগাৰ কাৰণে ত' দীপ এইটো জেগাটো মানে কেতিয়াৰ পৰা আছে মানে এইটো কেতিয়াৰ পৰা আহিছে বহুত আগৰ পৰা এইখিনি পাথৰখিনি পাথৰ বোৱাৰী বুলি আছে সেইখিনি চব পাথৰে হয় পথ পাথৰ মাইলিং হৈছে এইবিলাক তাৰপিছত লাহে লাহে অলপমান মানুহ টুৰিষ্ট আহিলে কেম্প চাইট আছে আৰু ধাবা আছে এইখনৰ নামটো কি এইখন নতুনকে অৰ্গেনাইজ কৰা হৈছে মোৰ ফ্ৰেণ্ডৰ নামটো কৰা পিকনিক স্পট আছে তাৰ আগত অলপমান আগত গ'লে পইণ্ট ফাইভ কিলোমিটাৰ ডিষ্টেঞ্চত পিকনিক স্পট এটা আছে তাৰ আগত পাৰ্থৰ কৰি আছে আচ্ছা আহিলে ত' ইফালে আছে আমাৰ বিশ্ব ত' যোৱাৰ ভিতৰত আপোনাৰ গমেই পালে চালা ই মোৰ ভিডিঅ'টো লাষ্টৰখিনি বৰবাদ কৰি দিছে ত' আমাৰ ডাৰ্লিং আছে এইফালে কিবা কবা নেকি তুমি ত' এইফালে আছে ভাস্কৰ আৰম্ভি কৰি আছে ত' এইটো কাৰণে বস্তু তাক ভালকে হোৱা নাই আৰম্ভ তো আমি যোনখিনি জেগাত আহিছোঁ মানে এইটো যোন আপোনালোকে চাওক এইটো কি কয় ৰান্ধনী চুক ত' ৱেলকাম পিকনিক প্লেচ মানে প্লেচ দিছে ত' ৰান্ধনী চুক বুলি কয় ত' সুধি আছিলো কি আছিল কি আছিল নাজানে এই বে মোৰ ইজ্জাত খেদাই দিলে মানে কেনেকুৱা আছিল তাৰ মোৰ মানে মই জানিম বুলি ভাবিছো তো যিয়ে ন তাৰো নামটো মনত নাই তো আপোনালোকে যদি দেখে এনেকুৱাই আমাৰ যোনখন ধাবাত আছো বৰ্তমান তো আপোনালোকে এনেকেই দেখিব যিহেতুকে নতুনকৈ কনষ্ট্ৰাকশ্যন মই অলপ আগতে ক'লোৱে আপোনালোকক

আৰু তাৰে আগতে আপোনালোকে এইটো চাব পাৰে ত' সেইটো পাৰ্থৰ কোৱী অলপ আগতেও মানে কেনেকুৱা ধাবা আছে তাতেও অলপমান কিবা কিবি হৈ আছে কাৰণ ইয়াৰ পৰা আৱাজ শুনিব পাই আছো ত' এইখনো যদি আপোনালোকে চাই এইখনো এখন ধাবা ত' আপোনালোকে যদি ভাবে যে ইয়াতে অকল পিকনিকৰ কাৰণে নহয় এনে খাবৰ কাৰণেও আহিব পাৰে আপোনালোকে ইয়াতে বহুত ধৰণৰ ধাবা পাই যাব য'ত থলুৱা খাদ্য পায় ত' আপোনালোকে জানে যে এটা খামৰাঙ্গা পিকনিক স্পট বুলি ইয়াতে ওলাইছে যিহেতুকে আমাৰ এতিয়া ট্ৰেণ্ডিঙত আছে বুলি ক'ব পাৰি ত' পিকনিক স্পটটো হ'ল সেইটো চাইডে ন সেইটো চাইডে হা তই ইফাল দিও যাব পাৰি ইফালেদি যাব পাৰি ন এইটো চাই এইটো চাইডে যাই কেনে আচ্ছা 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 মই গম পাইছোঁ এতিয়া তো এইটো চাইডে যদি আপোনালোকে চাই এনেকৈ যাই কেনে তই আগত পাথৰ গোৱাৰটো দেখিছে তো এনেকৈ যাই কেনে অ আগেদি এটা ৰাস্তা আছে তো সেই ৰাস্তাটো এতিয়া আপোনালোকে যাব পাৰে

ইফালেও দেখাব পাইছে আপোনালোকে মানে ডাঙৰ ডাঙৰ ৰিজৰ্ট আছে বহুত ভাল ভাল খানা পায় বুলি ভাবে কিন্তু আজিকালি মই আপোনালোকক কৈ আছো মোৰ এক্সপেৰিয়েঞ্চ ফালৰ পৰা দে চন্দ্ৰপুৰ ফালে আহক এইবিলাক মানে থলুৱা ধনুৱা খাদ্য যায় এনেকে চি আছে ৰম নাই কিবা যদি হৈছে আপোনালোকক দেখাম যদি হোৱা নাই নেদেখাও ন ত আপোনালোকক মই এতিয়া বৰ্তমান দেখাম এতিয়া কি খানা কি কি খানা পায় ত মোৰ লগত আছে এতিয়া বাইদেউ ত' বাইদেউ ইয়াৰে ইয়াৰে হয় ত' তেখেতে অলপমান কৈ দিব ইয়াৰে কথা মানে ইয়াতে কেনেকুৱা কি বস্তু পায় কি কি পায় ইয়াতে কেঁকুৰা গৰৈ মাছ পুৰা হ'ব মানে গোটেইখিনি থলুৱা বস্তুৱে পায়